Hi Apolline, good morning. Good morning. Breakfast preparations in place. আজি Sunday যেহেতু আজি মর্নিংত ভাবিলো ব্রেকফাস্ট আমাৰ আজি মটৰৰ ঘুগনি হওক আৰু দুপৰীয়া আজি কি বনাম গম পোৱা কিবা স্পেশাল কাচকল ড্ৰাই ফ্ৰাই হ'ব তোমাৰ কাৰণে তাৰপাছত মোৰ বাবে বাচ্চাবিলাকৰ কাৰণে ফ্ৰাই আৰু মোৰ বাবে পিটিকা কাচকল পিটিকা মানে মই যেহেতু অইল ফ্ৰী বস্তুটা খাই ভাল পাওঁ পিছে তুমি এইটো চিনি পাইছানে এইটো হুকলতি Yes. হুকলতি পাত বহুতে কি বনাম এইটো ইয়াত মানে মই এইটো মাছৰ লগত বনাম আজি তৰকাৰী মানে যিটো নেকি যিহেতু মোৰ কঁকালৰ বিষ বহুত হৈ আছে এইকেইদিন বেছিকৈ বিষ হৈছে কঁকালৰ বিষ তো ভাবিলোঁ আজি মাছৰ জোলৰ থ্ৰুৱেদি এনেইতো খাবলৈ বেয়া পাওঁ তো মাছৰ লগত বনালে খাব পাৰি আৰু এইটো খালে সঁচাকৈ বিষবিলাক কমে তো মানে এইটো একচুৱেলি এটা মানে বহুতখিনি ইয়াত হাৰ্বেল ভেলুজ আছে যিবিলাকৰ যিসকলে মাতৃ হয় ন শিশু জন্ম দিয়াৰ পাছত তেওঁলোকৰ পেইন ৰিলিফৰ কামত দিয়ে মানে বেষ্ট পেইন ৰিলিফৰ এইটো মানে আপুনি পাতত দিও খাব পাৰে তাৰপিছত আপুনি যিসকলে পিচি মেলি বনাব পাৰে মই পিচি মেলি নাখাওঁ মই একচুৱেলি মই দেখাম বাৰু কেনেকৈ বনাওঁ ইয়াৰ আৰু অকল মাতৃসকলৰ কাৰণেই নহয় কিন্তু যিসকলৰ মানে কাৰোবাৰ যদি অপাৰেশ্যন হৈছে আপোনাৰ যিকোনো অপাৰেশ্যন তে তেওঁলোকৰ ঘাটো শুকাবৰ কাৰণে এইটো সহায় কৰে ঠিক আছে এতিয়া মই বনাওঁ আৰু Apolline কি কৰিছে এইটো প্ৰথমতে চাই লোৱা দেই এয়া মই হুকলতিখিনি কাটি লৈছোঁ আলুৰ টুকুৰা কেইটামান কাটি দিছোঁ ইয়াত নহৰু আৰু তোমাৰ জালুক আৰু আদা আছে বিলাহী গুটিখিনি আঁতৰাই লৈছোঁ যিহেতু বিলাহীটো দিলে অলপ সোৱাদ হয় সেইকাৰণে মই গুটিখিনি আঁতৰাই লৈছোঁ এই মাছখিনি মই প্ৰথমতে বইল কৰিম যিহেতু মই হাৰ্বেল মেডিচিনেল টাইপত বনাইছোঁ ন তো মই এইটো একচুৱেলি বইল কৰিম যাতে মানে মোৰ এইখিনি সময়টো সিজোতে বেছি টাইম নালাগে এইটো টাইম কম লাগে যে প্ৰথম সেইকাৰণে মই বইল কৰি লওঁ বইল কৰোঁতেও মই ইয়াত চাব লাগিব মোৰ ল'ৰা ছোৱালীকেইটাই নহ'লে ৰংটো দেখিলে বেয়া পাব ন সিহঁতি তো সিহঁতি গম নাপায় কিন্তু এইটো বইল কৰিছোঁ নে হেৰি কৰিছোঁ প্ৰথমতে মই ইয়াত হালধি অকণমান দি কালাৰটোৰ কাৰণে দি তাক মই সম্পূৰ্ণ বইল কৰিম এই পানীটো আকৌ পেলাই নিদিওঁ আকৌ পানীটো লগতে দিম যে অকণমান নিমখ দি ইয়াক মই বইল কৰিম মোৰ বনোৱা হেৰিটো অলপ বেলেগ ধৰণৰ আকৌ দেই বনাই চাব আপোনালোকে ভাল পাব মানে ট্ৰাই কৰিব পাৰে আৰু সিজু অৱস্থা হৈছেগৈ মাছটো যেতিয়া অলপ সিজু অৱস্থা হয় তেতিয়া মই বিলাহীটো দি দিছোঁ কেঁচা বিলাহীটো যিটো বাকলি গুটিখিনি আঁতৰাই থোৱাখিনি যে যাতে মানে ইয়াৰ কেঁচা গোন্ধটো নাহে সেইটো কাৰণে মই ইয়াত হেৰি কৰিছোঁ কালাৰটো ধুনীয়া হয় গমেই নাপাব ল'ৰা ছোৱালীয়ে ইয়াত বইল বুলি নাভাবিব তাৰমানে এই বস্তুটো বিলাহী এড কৰিলোঁ কালাৰটো দেখিছে ইমান ধুনীয়া আহিছে এতিয়া কালাৰটো ভাল লাগিছে এইটো বনাওঁতে অকণমান তেল দিম খালি মই এতিয়া মই অকণমান আৰু 5 মিনিট হৈ যাব वाह क्या बात है घुगनी হৈছে গে কি হৈছে এফালে মাছ বইলো হৈ আছে এফালে মাছ বইল এফালে মোৰ মেথি গুটিকেইটাও এতিয়া ফ্ৰাই হৈছে ছুটিছে আৰু মই নামমাত্ৰ তেল দি পেলাই মেথি গুটি কেইটামান ফ্ৰাই কৰিছোঁ তাৰপাছত মই এতিয়া পিঁয়াজ দিম পিঁয়াজটো দিছোঁ পিঁয়াজটো অপচনেল দিব পাৰে নিজৰ পৰা পিঁয়াজটো দিলে ভাল লাগে আৰু অলপ ৰঙচুৱা হ'বলৈ দিম পিঁয়াজটো এইটো হ'বই আৰু এইটো মাছটো যিহেতু অলৰেডি বইল হৈ আছে ন মোৰ এবাৰ দেখাই দিছোঁ মাছটো এইটো মানে একদম পূৰা সিজিব তেতিয়া আমি এই যে পিঁয়াজ প্ৰায় ৰঙচুৱা হ'ল ন হ'ল নাই কওকচোন অকণ দেৱতা ৰঙা হ'ল তাৰপিছত মই এতিয়া নহৰু আদা আৰু জালুক যিহেতু গোটেইখিনি বস্তু মানে মেডিচিনেল হয় যেতিয়া মই জলকীয়া দিয়া নাই মই জালুক আৰু ইয়াত মাছৰ যিহেতু হালধি দি থোৱা আছে মই ইয়াতো নামমাত্ৰ হালধি অকণমান দিম হালধিটো শৰীৰৰ কাৰণে ভাল তো হালধি দিবই লাগিব এতিয়া মই দিম আলুখিনি আলুটো দিলে গ্ৰেভিটো অলপ ভাল হয় আৰু আপোনাৰ ফেভৰেট হয় নহয় আলুটো সিজালে আলুটো অকণমান দেৰি সিজিবৰ কাৰণে দিম এতিয়া মই মানে একদম কম তেলত ওলাইছোঁ ন তো মই জুইটো কমাই দিছোঁ কমাই পেলাই আলুটো অকণমান সিজিব দিম ঠিক আছে
ঠিক আছে এতিয়া আমাৰ একদম সবচে মেইন বস্তু কি হয় শুকলতি পাত শুকলতি পাত একদম কম সময়ৰে ফ্ৰাই কৰিম কোনে কোনে ভাল পায় জনাবচোন আৰু যিসকলে নাই খোৱা খাই চাব মানে শৰীৰৰ অংগ প্ৰত্যংগ চব মানে যিবিলাকৰ বিষত আছে সেইবিলাকৰ বিষবিলাক একদম কমি যাব এইটো মই garanti দি ক'ব পাৰোঁ সৰু ল'ৰা ছোৱালীক খুৱাব লাগে এইটো একচুৱেলি সৰু ল'ৰা ছোৱালীক খুৱাবই লাগে এতিয়া মই আমাৰ দাইলকণ ফ্ৰাই কৰোঁ মাছ মানে কিউট দালি দিলোঁ বুজিলে এইটো ভালেই দিলোঁ এইটো ইয়াৰ মানে একদম জোল অকণমান খাবা নি জোল লাগিব নি অকণমান গৰম পানী দিব পাৰি যায় অকণ সিজক পানী দি দিওঁ জাষ্ট যেতিয়া সিজিবলৈ আৰম্ভ হ'ব ন তেতিয়া মই নমাই দিম ব'লা কেনেকুৱা লাগিছে বন্ধু ওৱাও এইটো বঢ়িয়া লাগিছে ধুনীয়া ফ্লেভাৰ এটা আহিছে এইটো মাছটো চোৱা বইল নকৰাহেঁতেন মাছটো সিজিবলৈ টাইম লাগিলে আৰু সিজা মানে আপোনাৰ মেডিচিনৰ ভেলুটো গুচি গ'লে হয় ন তো এইটো মোৰ খানা বনি গ'ল মানে মাছৰ তৰকাৰী বনি গ'ল শুকলতি মাছ এইফালে ঘুগনিও ৰেডি হৈ গ'ল ঘুগনিও ৰেডি হ'ল এতিয়া তোমালৈ ৰুটি গৰমে গৰমে বনাই খুৱাম এই কেৰাহীখন তুমি তাৰমানে কাচকল ফ্ৰাই কৰিবা য়েছ মই এতিয়া কাচকল ফ্ৰাই কৰিম ঠিক আছে অ'কে বাই বাই লাগি থাকোঁ মই তোমালৈ ৰুটি বনাম Wow. So our breakfast is ready now. আৰু এইফালে হৈছে এইটো শুকলতি মাছ তাৰপিছত এইফালে মটৰ ঘুগনি আৰু এইটো এপলিনৰ স্পেচিয়েল কাচকল বইল কৰি ৰাখিছে এপলিন তুমি পিটিকা কৰিবা ন এইটো অ'কে দেন এইটো কাচকল ফ্ৰাই মই ভাল পাওঁ আৰু এইফালে ৰুটি क्या बात है চ' ৰাইজসকল আপোনালোকে কাচকল এনেকৈ বইল কৰি খাই পাইছে নাই বাৰু মোৰ কিন্তু ফেভৰেট হয় বহুত গৰম এতিয়া গৰমে গৰমে উলিয়াইছোঁ উলিয়াই পেলাই আজি আপোনালোকক দেখাওঁ বুলি আজি এইটো চাটনি চবেই জানে আৰু নহৰু আদা জলকীয়া দি বনাব সেই চুচি পেলাই আপোনালোকে বনাব পাৰে তো আজি ইমানতে ব্লগটো মোৰ সামৰণি মাৰিছোঁ আশা কৰোঁ আপোনালোকে মোৰ মাছৰ কাৰীটো ভাল পাইছে নিশ্চয় বনাই চাব ট্ৰাই কৰিব মোৰ বহুত কঁকালৰ বিষ হৈ আছে এইকেইদিন তো মই ভাবিলোঁ নাই এইটো বনাই খুৱাওঁ আৰু মই নিজেও খাওঁ আৰু ইয়াৰ পিটিকাটো বনাম ইয়াৰ পিটিকাটো নেদেখাওঁ আৰু চবেই জানে যিহেতু তো ভাল পালে মোৰ ব্লগটো লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিলে মোৰ বেছি ভাল লাগে আৰু পাৰিলে যিসকল নতুন প্লিজ ছাবস্ক্ৰাইব মাই ব্লগ তো ইমানতে মোৰ ব্লগটো সামৰণি মাৰিছোঁ বাই বাই টাটা